নিউজ18 অসম নর্থ ইষ্টৰ সমূহ দৰ্শকক নমস্কাৰ জনাইছো। মই সাংবাদিক বিপুল বৰ্মনে আৰু এই মুহূৰ্তত আমি পোনে পোনে গৈছো ধুবুৰী লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ তথা অসম বিধানসভাৰ পাঁচবাৰৰ বিধায়ক আছিলে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন ডাঙৰীয়া। দাদা, আপোনাক নমস্কাৰ জনাইছো। নমস্কাৰ। লাইভৰ জৰিয়তে আপোনাক সুধিব বিচাৰিছোঁ যে বহুত দিনৰ মূৰত লাইভত আপোনাক পালোঁ আৰু এতিয়া আপোনাক অসম বিধানসভাত বহুতে আপোনাক মিছ কৰিছে কাৰণ আপুনি একেৰাহে 25 বছৰ আছিলে। কি ক'ব, বৰ্তমান কিন্তু শৰৎকালীন অধিৱেশন চলি আছে। এই কথাখিনি মোৰ বিধানসভাৰ ভিতৰৰ পৰাও বহুত সতীৰ্থই আৰু বাহিৰৰো বহুত লোকে মোক প্ৰশ্ন কৰিছে যে আপুনি আপোনাৰ শূন্যতাটো আমি বৰকৈ অনুভৱ কৰিছোঁ আৰু মই ভাবোঁ যে এই কথাখিনি ময়ো বৰকৈ অনুভৱ কৰিছোঁ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াইও যেতিয়া মোৰ কথাটো MPৰ কাৰণে যোৱা কথাটো ওলাইছিল তেতিয়াও মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা খুব গুৰুত্বপূৰ্ণ কথা কৈছিল, যিটো কথা মই আজি মমে মমে উপলব্ধি কৰিছোঁ। তেওঁ কৈছিল যে ৰকিবুল হুছেইনে ইয়াত আহি বহুত কিবাকিবি কথা কৈ থাকে, আমি অসুবিধাত পৰোঁ, গতিকে দিল্লীত যোৱাই ভাল। মই সেইকাৰণে কেতিয়াবা ভাবিছোঁ যে আকৌ গুচি আহোঁ নেকি ইয়ালৈ। বিধানসভাখনত তেওঁ যিদৰে ব্যৱহাৰ কৰিছে, আজি এটা কথা কয় কালি কয় যে মই সেইটো কথা নাজানো, গতিকে এই কথা বতৰাবিলাকে মই ভাবোঁ যে মুখ্যমন্ত্ৰী সৰ্বকালৰ সৰ্বব্যৰ্থ আৰু আপোনাৰ বিশেষণ বহুত আৰু ইমান আপোনাৰ গোটেই বিধানসভাখন যিদৰে আপোনাৰ অৱনমিত কৰিছে প্ৰত্যেক কথা বতৰাবিলাকে, এই কথাবিলাক আজিৰ তাৰিখত মানুহে বোধহয় ধৰিব পৰা নাই বহুতে, কিন্তু পিছত ক'ব যে আমি এজন এজন মুখ্যমন্ত্ৰী পাইছিলোঁ যোনে নিজৰ পদ্মমৰ্যাদাটোৰ কাৰণে গোটেই আমাৰ সংস্কৃতি, গোটেই আমাৰ অসমীয়া যিটো আমাৰ মিলাপ্ৰীতি সেইটো বিঘ্নিত কৰাত সকলোকে আগভাগ লোৱা মুখ্যমন্ত্ৰীজনৰ নাম হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কিন্তু আমি দেখিছিলোঁ যে শাসক পক্ষৰ পৰা যেতিয়া বিভিন্ন ধৰণে তেখেতসকলে মন্তব্য আগবঢ়ায় কিন্তু আপুনি বিৰোধী উপদলপতি হিচাপে আপুনি কিন্তু প্ৰত্যুত্তৰ দিছিলে, যোগ্য প্ৰত্যুত্তৰ। গতিকে এইবাৰ যেতিয়া হাউচ 5 দিন চলিলে, গতিকে সেই এনচাৰবিলাক আপুনি যে দিব পৰা নাই সেই সম্পৰ্কে কি ক'ব? নাই, এইটোকে মোৰ মনত পৰে যে মুখ্যমন্ত্ৰী ডাঙৰীয়ে আমাতকৈ বেছি ভালকৈ বুজি পাইছিল বোধহয়, আৰু সেইকাৰণে যেতিয়া সাংসদ হিচাপে মোক প্ৰথমে আমাৰ দিল্লীৰ পৰা আমাৰ নেতাসকলে ক'লে যে আপুনি এবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়া বিপক্ষে তাত আপুনি প্ৰতিনিধিত্ব কৰিব লাগে, তেতিয়া মই হোঁকা পিছকা কৰি আছিলোঁ যে উঠিম নে নুঠিম নে বিধায়ক হৈ থাকিম। তেতিয়া সেই সময়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈছিল যে তেওঁ দিল্লীত যোৱাটোৱে ভাল, ইয়াত আমাৰ তেওঁ দিল্লী গ'লে ভাল হ'ব, ইয়াত কিবাকিবি কথা কৈ থাকে আমাৰ অসুবিধা হয়। বোধহয় সেই অসুবিধাখিনি তেওঁ এতিয়া নোহোৱাকৈ পাৰ কৰিব পৰা হৈছে, তেওঁ ভাবিছে বোধহয়, কিন্তু মই ভাবিছোঁ যে এইটো মানুহৰ মাত কথাই মানুহৰ পৰিচয়। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিদৰে কথা কৈছে সেইটো কথা নহয় যে বহু বেয়াকৈ চিঞৰ বাখৰ কৰি বিভিন্ন ক'ব নলগীয়া কথা কৈ বিভিন্ন আপোনাৰ ভাষা বেয়া কথা কৈ সেই কথা বতৰাবিলাকে তেওঁৰ যে চিনাকি দিছে সেইটোহে মানুহে ভাবি আছে। গতিকে এটা কথাটো ঠিক, মানুহে চবৰে মান সন্মান মৰ্যাদা চবৰে আছে, এতিয়া ক্ষমতাৰ ৰাগীত মত্ত হৈ যিদৰে তেওঁ নিজেই নিজক কৈছে যে মই এতিয়া আৰু মানুহ হৈ থকা নাই, মই এতিয়া কৈছে নহয় মই এইটো কথা নকওঁ, গতিকে সেই কথা বতৰাবিলাকত যিসকলে অলপ মান মৰ্যাদা সন্মান লৈ ভয় কৰে সেই লোকসকলে নিশ্চয়কৈ আপোনাৰ এজন এনেধৰণৰ ব্যক্তি যিজনে যিহকে তিহকে কৈ দিয়ে, অপমান কৰে, ভয় দেখুৱায়, ৰঙা চকু দেখুৱায়, সেইসকলক ভয় কৰাটো স্বাভাৱিক বহুতে। সেইবুলি এইটো নহয় যে তেওঁৰ কথা বতৰাবিলাক আপোনাৰ সদায় এনেধৰণে হৈ থাকিব। অসমৰ সকলো ৰাইজে এই কথা বতৰাবিলাক যে বেয়া পাইছে সেই কথাটো আপোনাৰ গুৱাহাটীত থাকি বহু কথা গম পোৱা নাযায়। মই আজি পোনে পোনে আপুনি কোৱাৰ কাৰণে ইয়ালৈ আহিছোঁ, গাঁৱৰ পৰা আহিছোঁ, গাঁৱৰ মানুহে কিন্তু এই কথা বতৰাবিলাক খুব বেয়া পাইছে। মই মুখ্যমন্ত্ৰী কোৱা কথা ধৰণে ক'ব বিচাৰিছোঁ, তেখেতে হাউচত কৈছে দ্বিতীয় দিনাখন যে আপোনালোকে দেৱব্ৰত শইকীয়া আৰু এজন বিধায়কৰ নাম কৈছে, আপোনালোকে উজনিলৈ যাব বুলি কৈছে, মিয়া মুছলমান মানুহ আপোনালোকে যাব আৰু মই যাব নিদিওঁ তেখেতে কৈছে, তেখেতৰ কথাখিনিয়ে মই কৈছোঁ। সেই সম্পৰ্কে আপোনাৰ প্ৰত্যুত্তৰ কেনেধৰণৰ হ'ব? কি কৈছে তেওঁ? মই কৈছে যে উজনি অসমলৈ আপোনালোকে মিয়া মুছলমান মানুহ যাব বুলি কৈছে আৰু মই আমি যাব নিদিওঁ বুলি কৈছোঁ, সেনেধৰণে কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই। সেই কথাৰ কি উত্তৰ দিব? আজি আপোনালোকে চাওক, মানুহক যাব দিয়ক নিদিয়ক, ময়ো ভাবিছোঁ যে আজি আপোনাৰ তাত মাছৰ কথাটো কৈছে, মই তাত কৈছে যে কোনো কোনো সংগঠনে কৈছে যে আমি উভৈ নদী হৈ গৈছে আজি শিৱসাগৰত থলুৱা মাছ, মই এই কথাটো সমৰ্থন কৰিছোঁ। যদি থলুৱা মাছ উভৈ নদী হৈ গৈছে তাৰ কণ্টিনিউটিটো ৰাখিব লাগে, বাহিৰা মাছ যোৱাটো তেওঁলোকে প্ৰয়োজনে নাই তেতিয়াহ'লে।
প্রয়োজনের তাকিদাতে কৈছে, কিন্তু আসল খবর বেলেগ। হে আমার আজিকালি মুখ্যমন্ত্রী ডাঙরিয়ারও বহুত অঙহী বঙহী বাহির থাকে, থাকে না থাকে, কোন কোন থাকে কি থাকে মানে নামের সত্যি দি দিম, সেই সকল তো যাব পারিব নোৱাৰে। কথাটো যদি তেনে ধরনের কথা হয় তো কোন কত যাব পাৰিব, এটা এসওপি ঠিক করক যে কোন কত কেনেকে যাব পাৰিব, কোন কত যাব নোৱাৰিব। তেওঁ মুখ্যমন্ত্রী হিসাবে তেনেকে কথা কাটকে যেনেকে ধরে লোক এতিয়া আসল কথা সেইটো নহয়, আমি যেটো পাতি আছো সেইটো কথা নহয়। তথাপি মই আপুনি সুধিছে যেতিয়া কব লাগিব যে কোভিডৰ সময়ত এনেকুৱা এটা পরিবেশ কৰি দিলে যি মানুহবিলাকক কৈছে মই যিবিলাক কথা নকওঁ সেই মানুহখিনিহে যেন কোভিড আনিলে তেনেকুৱা এটা পরিবেশ কৰিলে। আর গাঁৱৰ সহজ সরল মানুহ কি কৰিছে, বাঁহডাল মাৰি তেখেতসকলৰ পৰা পাচলি আনাত বন্ধা দিছিল। আমাৰ বিভিন্ন শাক পাচলি আনে, শাক পাচলি তেওঁলোকৰ পৰা নাখায়, কিন্তু কিমান দিন ৰাখিব পাৰিলে? এতিয়াতো আপোনাৰ সেইটো আকৌ আমাৰ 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 অসমীয়া ব্যৱস্থাত সেই ধৰণৰটো নাইকিয়া। এতিয়া সকলোৱে সকলো ধৰণৰ আপোনাৰ বস্তু আনি আছে, খাই আছে। গতিকে মুখ্যমন্ত্রী ডাঙরিয়া যদি যাব নিদিয়ে, সচাই যাব নিদিয়ে নে গৈ আছে সেইটো চাব দিয়ক। মই ভাবোঁ যে বহুতে ভাড়া ঘৰত আছে, বহুতো ঘৰবিলাক চলি আছে, বহুত অসুবিধাত পৰিছে বুলি কৈছে মানুহে। আৰু যদি গুচি আহিব লাগে, মানুহৰ জীৱনটো আচল, যিসকলৰ জীৱনক লৈ চৰকাৰখনে এনেদৰে আপোনাৰ হেতালি খেলিব বিচাৰিছে, মই ভাবোঁ যে জীৱনটো বচাই ল'ব লাগে। কৰ্ম কৰি খোৱা মানুহৰ মই ভাবোঁ যে ক'তো বিপদ নাই, ইয়াতো নাই, তাতো নাই, ক'তো নাই বিপদ। আপোনাৰ তেওঁলোকে অলপ দিন অসুবিধা হ'ব, কিন্তু তেওঁলোকে আহি পেলাই আকৌ চলি যাব পাৰিব। কিন্তু বহুত ধৰণৰ অসুবিধা আছে, কোনোবা এখন ঘৰ শিৱসাগৰত ধৰি লওক ভাড়া ঘৰ দিছিলে। মই অকল এই এটা কমিউনিটি এটা জাতিৰ কথা কোৱা নাই, খবৰ লওক যে বহুতৰ ঘৰবিলাক ভাড়া ঘৰ দি পেলাই চলি আছিলে, যে অমুকৰ ভাড়া। বহুত বিজেপি ডাঙৰ ডাঙৰ নেতাই তাত ঘৰ বনাইছে, ইয়াৰ পৰা মানুহ নিলৈ গৈ পেলাই, এইটোতো প্ৰমাণে ওলাইছে। সেই লোকসকলে এতিয়া পইচা পাতি নিদি পেলাই মানুহখিনিক পঠিয়াইছে, ঠিক আছে এইখিনি দিব লাগে নালাগে সেইটো পিছৰ কথা। কিন্তু বহুতৰ ঘৰৰ মানুহ যিবিলাক আধাখনীয়া ঘৰ হৈ আছে, মোৰ শিৱসাগৰত মাৰ ঘৰ, মোকো এতিয়া কৈছে যে বহুত যি আপুনি কৈছে সেই ধৰ্মৰে মানুহ নহয়, বেলেগ ধৰ্মৰ মানুহ, তেওঁলোকে কৈছে যে ৰচোন কেইটামান দিন ইয়াত আমি এতিয়া ৰাখি থ'ম, তহঁতি বাহিৰত নোলাবি, এইটো সাম কাটিব, আমাৰ ঘৰটো নহ'লে আধাৰুৱা হ'ব। গতিকে এই কথা বতৰাবিলাক গ্ৰাউণ্ড ৰিয়েলিটি। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সেই কথাটো ইয়াৰ লগত সম্বন্ধ নাই। মুখ্যমন্ত্ৰীয়েই এই ধৰণৰ কথা, মুখ্যমন্ত্ৰীৰ ড্ৰাইভাৰৰ পৰা আদি কৰি ঘাঁহ ৰোৱা মানুহটোৰ পৰা আৰম্ভ কৰি তেওঁ বনোৱা ঘৰবিলাকৰ পৰা আৰম্ভ কৰি তেওঁ বনোৱা মঠ মন্দিৰৰ পৰা আৰম্ভ কৰি চব সেয়া মানুহ লগাইছে, যিটো মই শব্দ নকওঁ। আৰু কওক যে নাই লগা, মই তথ্য দি দিম। মোৰ ঘৰত আধাখনীয়া কাম কৰি নাহা মানুহটোক যেতিয়া মই কিবা কৰি খবৰ ল'লোঁ, কৈছে যে মুখ্যমন্ত্ৰীৰ ঘৰত কাম কৰি আছোঁ, আমি এতিয়া যাব নোৱাৰোঁ। মুখ্যমন্ত্ৰীয়ে এটি ক্ষমতাত গৌৰৱ গগৈ তাত জিকাৰ লগে লগে এই কথা বতৰাবিলাকৰ প্ৰাধান্য পাইছে। আজমল ডাঙৰীয়া হাৰাৰ লগে লগে এই কথাবিলাক আজি প্ৰাধান্য পাইছে। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াক স্মাৰকপত্ৰ দিবলৈ বহুতে আপোনাৰ সময় নাপায়, কিন্তু বদৰুদ্দিন আজমলে আপোনাৰ এইকেইটা দিনতে চাৰিবাৰকৈ লগ পায়। আৰু বদৰুদ্দিন আজমল ডাঙৰীয়াক এটা কথা কয় আৰু তেওঁ এটা কাম কৰে, তাৰমানে উগ্ৰ মিঠা উগ্ৰ তিতা এই দুটা বিভাষ মানুহৰ মাজত বিলাই তেওঁ মানে ভাবিছে যে মই আকৌ চৰকাৰ চলাম, সেই তেনেকৈ ধৰণে নোৱাৰে। তেওঁৰ এতিয়া কথা বতৰাবিলাকে আহোম সম্প্ৰদায়ৰ লোকসকলে খুব বেয়া পাইছে, কাৰণ আহোম সম্প্ৰদায়সকলৰ ডিচাইডিং ফেক্টৰ আছিল বহু চিটত, আজি ডিলিমিটেশ্যনৰ যোগেদি তেওঁ সেই গোটেইখিনি আপোনাৰ নাইকিয়া কৰি পেলালে, যে আহোম সম্প্ৰদায়ৰ মানুহ একদম কমি গ'ল। আজি আপোনালোকে চাওক, জনজাতি ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰ্ম কৈছিল। যদি সঁচাকৈ মই আপোনালোক কৈছোঁ, যদি সঁচাকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই খিলঞ্জীয়াৰ পক্ষত আছে, পুনৰ ৰিপিট কৰিছোঁ, শ্ল'কে কৈছোঁ, লাহে লাহে কৈছোঁ, যদি সঁচাকৈ খিলঞ্জীয়াৰ পক্ষত আছে, ছটা কমিউনিটি, মৰাণ মটক চুতীয়া কমিউনিটি, আহোম কুজাজবংশী আৰু টি গাৰ্ডেন, এই ছটা কমিউনিটিয়ে বহুদিনৰ পৰা তেওঁলোকক জনজাতিকৰণ কৰিবৰ কাৰণে কৈ আছিল। নিৰ্বাচনৰ 2014ত এই কমিউনিটিৰ কংগ্ৰেছৰ লোকসকলেও বিজেপিক ভোট দিয়াৰ প্ৰধান কাৰণ হ'ল যে তেওঁলোকে কৈছিল যে 100 দিনৰ ভিতৰত আমি জনজাতিকৰণ কৰিম। এতিয়া 14 গ'ল, 15 গ'ল, 17 গ'ল, 18 গ'ল, 19 গ'ল, 20 গ'ল, 21 গ'ল, 22 গ'ল, এতিয়া 24, এতিয়ালৈকে জনজাতি নকৰিলে। মই এটা লোকসভাত প্ৰশ্ন সুধিলোঁ, তাত কৈছে যে প্ৰাৰম্ভিক যিখিনি ইয়াৰ পৰা প্ৰস্তাৱ যাব লাগে ৰাজ্য চৰকাৰৰ পৰা, সেই ৰাজ্য চৰকাৰৰ পৰা সেই প্ৰস্তাৱটোকে যোৱা নাই। মোৰ এতিয়া সোধা চিধি কথা যে যদি সঁচাকৈ তেওঁ খিলঞ্জীয়াৰ পক্ষত,
তেতিয়া হলে এই ছয় জনগোষ্ঠীক ইমিডিয়েটলি তেওঁতো আজি ইলেকশ্যন কমিশনাৰক কৈ পেলাইও আপোনাৰ বিভিন্ন কথা জোৰকৈ অসাংবিধানিকভাৱে ডিলিমিটেশ্যন কৰিব পাৰে। এতিয়া সাংবিধানিকভাৱে তেওঁ ইয়াৰ পৰা প্ৰস্তাৱ পঠিয়াই ছটা জনগোষ্ঠীক তেওঁ ট্ৰাইবেল ঘোষণা কৰি ঘোষণা কেন্দ্ৰৰ পৰা ঘোষণা কৰাই যেতিয়া অসমত 51%তকৈ বেছি আপোনাৰ ট্ৰাইবেল হ'ব, যিদলেই ক্ষমতাত নাহক কিয় সেইসকলে মুখ্যমন্ত্ৰীজন ট্ৰাইবেল পাতিব লাগিব। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ক'ম যে তেওঁ সঁচাকৈ খিলঞ্জীয়াৰ পক্ষত যদি আছে, তেওঁ এতিয়াই খিলঞ্জীয়া মানে মই একদম অৰিজিনেল খিলঞ্জীয়াখিনিৰ কথা কৈছোঁ, যে এই ডুপ্লিকেটখিনিৰ কথা কোৱা নাই, অৰিজিনেল খিলঞ্জীয়াক মুখ্যমন্ত্ৰীৰ পদটো তেওঁ ইমিডিয়েটলি তেওঁ হস্তান্তৰ কৰক। তেওঁ ইয়াৰ পৰা মুখ্যমন্ত্ৰী হয় আমাৰ কংগ্ৰেছৰ ভোট দিয়া নাছিলে ৰাইজে, কিন্তু বিজেপিৰ যিখন মুখ দেখুৱাই তেওঁলোকে চৰকাৰ কৰিম বুলি কৈছিল সেইজন এজন ট্ৰাইবেল লোক আছিল। মই স্পেচিফিকেলি কৈছোঁ সেই ট্ৰাইবেলজনক চল চতুৰ চাতুৰি কৰি তেওঁ আঁতৰালে। তেওঁ যদি খিলঞ্জীয়াৰ পক্ষত আছে, তেওঁ কৈছে ক্ষমতাৰ লালসা নাই মোৰ, তেওঁ এজন জনজাতি লোকক মুখ্যমন্ত্ৰীটো দি দিয়ক, মই তেওঁক ৰাজহুৱাভাৱে প্ৰশংসা কৰিম। মই ভাবোঁ যে অসমত বাকী কথাবিলাক বাদ দি খিলঞ্জীয়া জনজাতিৰ কাৰণে আপোনাৰ মুখ্যমন্ত্ৰী পদটো আৰু আপোনাৰ আমাৰ ছয় জনগোষ্ঠীক লৈ পেলাই মই কৈছোঁ অনুসূচিত জাতিৰ কাৰণেও উপমুখ্যমন্ত্ৰীৰ পদটো তেনেকৈ দি তেওঁ মই ভাবোঁ যে সংৰক্ষণৰ ব্যৱস্থা কৰক, তেতিয়া সেইবিলাক নকৰে, দৰকাৰ হ'লে বদৰুদ্দিন আজমলৰ বুকুচাত উঠিও তেওঁ মুখ্যমন্ত্ৰী হ'ব। গতিকে তেওঁ এই কথা তেওঁ এতিয়া উন্নয়নৰ কোনো কথাৰ লগত তেওঁ এতিয়া নাইয়ে, ৰাস্তা ঘাটৰ যিটো অৱস্থা, কালি মই গৈছোঁ এই ভাদ মাহ চলি আছে, আপোনালোকৰ টিভিত ওলাইছে নাই নাজানো, তাত নাম কীৰ্তন আপোনাৰ কৰি আছে, তাত মই যাওঁতে মোৰ চামগুৰি সমষ্টিৰ আগৰ তেওঁলোক ওলাই আহিছে, ওলাই আহি পেলাই ভাবিছে তেওঁলোকে মোক ইমান দিন ভোট দিছে, তেওঁলোকে ভাবিছে যে মই সকলো কাম কৰিব পাৰোঁ, মোক কৈছে আপুনি স্মাৰ্ট মিটাৰ ইয়াত বন্ধ কৰিব নোৱাৰে নেকি, তেওঁলোকক মই কৈ দিছোঁ যে প্ৰেছৰ আগত কৈছে যে স্মাৰ্ট মিটাৰে আমাক জ্বলা কলা খুৱাইছে, তেওঁলোকে কৈছে যে 15 দিনত আমি য'ত 300-400 দিওঁ 1800 টকা বিল আহিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়ে সুধিছিল যে কিমান বিল আহিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়ে সেই কামবিলাক, ৰাস্তা ঘাটৰ অৱস্থা একেবাৰে তথৈবচ বেয়া, আজি দিছে যে 7000 প্ৰায় স্কুল বন্ধ কৰি দিছে, এতিয়া আকৌ কৈছে টি গাৰ্ডেনৰ 100 স্কুল দিম, কোনবিলাক স্কুল দিব, ইণ্টাৰনেশ্যনেল পৰ্যায়ৰ তেওঁ খোলা স্কুল দিব নে এই বন্ধ কৰা স্কুলবিলাকৰে আকৌ 100 তেওঁ নিচুকনি পুৰস্কাৰ হিচাপে আমাৰ চাহ জনজাতিৰ লোকসকলক দিব। গতিকে সকলো কমিউনিটিৰ মনবিলাক আজি বেয়া, যিমানেই যি নকৰক কিয় এইবাৰ হিমন্ত বিশ্ব শৰ্মা যদি মুখ্যমন্ত্ৰী হৈ থাকে বিজেপি ক্ষমতাৰ পৰা যোৱাটো খাটাং, আৰু মই সেইকাৰণে ভাবিছোঁ যে 26 বোধহয় নাযায়, এই দুই এদিনতে বোধহয় আপোনাৰ সেই এই এই ইলেকশ্যন হৈ যাব, নহয় আপোনাৰ হাৰিয়ানাৰ ইলেকশ্যনৰ পিছতে বোধহয় সেই মুখ্যমন্ত্ৰীক বিজেপিয়ে খেদিব, আমি খেদিব নালাগে। মই অন্য এটা বিষয় সুধিব বিচাৰিছোঁ, যিহেতু আপুনি জানে যে সদনত যোৱাকালি বিধেয়কখন গৃহীত হৈছে, আইনলৈ ৰূপান্তৰ হৈছে যে মুছলিম বিবাহ আৰু বিচ্ছেদ, গতিকে এই সম্পৰ্কে আপুনি কি ক'ব? নহয় এইবিলাক যিবিলাক কৰি আছে তেওঁ এটা গোটেই বস্তুটো এটা পলিটিক কৰিব বিচাৰি আছে, এইবিলাকত ভাবিছে আমি ভৰি দি দিওঁ, এইটো বিষয়ে আলোচনা হৈ যাওক, বাকীবিলাকৰ আলোচনা নহওক। এই কথা বতৰাবিলাকতো ইমান দিনৰ পৰম্পৰা এটা চলি আছে, এইটো এনেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰি দিছে যে এওঁ কৰি একেবাৰে তেওঁ বিভিন্ন ধৰণৰ একেবাৰে মানুহে বেয়া পাইছে, অসমৰ মানুহে এই কথা বতৰাবিলাক বেয়া পায়, যোনে যিটো মানি আছে, পৰম্পৰা দি আমি চলোঁ, সংস্কৃতি দি চলোঁ, সেইখিনি চলি আছিলে, এতিয়া তেওঁ সেইখিনি কৰি পেলাই ভাবিছে তেওঁ অসমৰ এজন কলংকিত মুখ্যমন্ত্ৰী যোনে পদবীটো নিজৰ সন্মান ৰাখিব নাজানে বুলি কেইদিনমানৰ পিছত সকলোৱে ক'ব, তাৰ এইবাৰতো লোকসভা নিৰ্বাচনত কিছু আপোনাৰ ইয়াৰ প্ৰতিধ্বনি দেখিলেই এই কম দিনৰ ভিতৰত ইয়াৰ আপোনাৰ পূৰ্ণাংগ ৰূপ দেখিবলৈ পাব। শেষত সুধিছোঁ মই আপোনাক, চামগুৰি বিধানসভা সমষ্টিত আপুনি সাংসদ হৈ যোৱাৰ পিছত এটা বাই ইলেকশ্যন হ'ব, গতিকে আপুনি দুই এবাৰ খবৰ লৈ আছে, কেনেকুৱা দেখিছে? মই কেনেকুৱা দেখিছোঁ সেইটোতো আপোনাৰ ৰাইজে দেখিছে, কিন্তু ক্ৰাইমটো খুব বাঢ়িছে, মই দুদিন পিছত তথ্য সহকাৰে ক'ম। তাত আপোনাৰ গৰু চোৰৰ সংখ্যা খুব বাঢ়িছে, গৰু চোৰ এইকেইদিনত খুব বাঢ়িছে, ড্ৰাগছটো খুব বাঢ়িছে, ড্ৰাগছত আকৌ মুছলমান হিন্দু নাই, ড্ৰাগছটো মুছলমান হিন্দু একেলগে ডিঙি ধৰি ধৰি খায়, হাঁ সেইটোত আপোনাৰ যেতিয়া অসহায় হিচাপে পুলিচ আছে, পুলিচক তাত সাংবাদিকে মোক প্ৰশ্ন কৰে, কালি কৰিছে যে পুলিচক খবৰ দিলেও পুলিচ সময়মতে নাযায়, হাত ভৰি বান্ধা বোধহয়, এতিয়া আপোনাৰ গৰু চোৰবিলাক এতিয়া আপোনাৰ কোনফালে আছে খবৰ লওক, মইতো তথ্য সহকাৰে তাৰ পুলিচক কৈছোঁ,
কিন্তু যে ব্যবস্থা লোক লাগছিল তেনেদরে ধরা নাই সেই লোকসকলে গোটেই বেয়া কামর জড়িত গতি উপনির্বাচনের কথা বতরাবিল পিছুয়াই আছে কেউ করব দিয়ক উপনির্বাচনের কথা বতরাবিল ইমান গুরুত্ব দিয়া নাই এইবিল কথাবিল করে আছে আর মানে ভাবো যে আমারও হয়ে পেলে মুখ্যমন্ত্রী ডাঙরিয়াই ক্যাম্পেইন করে থাকা নিচিনা লাগছে মূল দেখিলেই মুখন বেয়া পায় মানুষ এটা ইমান বেয়া পায় ইমান অপ্রিয় যে ধরনের কথা বতরা কোনো মানুষ ভয় নাপায় বিজেপির মানুষে তেওঁৰ মুখন দেখিলে টিভিত বন্ধ করে দিয়ে কারণ সবরে লড়াছলীবিল শিষ্টাচার নম্রতা শিকায়তো গতি মুখ্যমন্ত্রীজনক দেখিলেই আগদিনা কই পিছদিনা আকো নিজেই কৈছে নহয় এই শব্দবিল বেয়া বলে মানে নাজানো ইমান ইনোসেন্ট আমার মুখ্যমন্ত্রী বেয়াও লাগে কেতিয়াবা গৌরগ ডাঙরিয়া গোলাঘাট যোরহাটের পর কন্টেস্ট করবো আপনি আকো সামগ্রীর পর 26 কন্টেস্ট করার সম্ভাবনা আছে নাকি বিধানসভাত কেতিয়াবা মোৰ মন যায় যে আকো বিধানসভাত আমার প্রয়োজন আছে নাকি মোৰ এবার মই এবার সন্মুখাসন্মুখী যুঁজিলে অকমান ভাল আছিল কথাবিল কথাবিল পুরোনা কথাবিল মনত পেলাই দিলে যে আসলতে এই মানুষ নহয় যে দেখাইছে যে কি কামর জড়িত আসে সেই কথাবিল সন্মুখাসন্মুখী এনেক পিছে পিছে কই থাকাতক সন্মুখাসন্মুখী কই দিলে অল্প ভাল আসিল কোন কত আসে কোনবিল মানুষক সেই সময় সহায় করেছিল সেই কথাবিল যেটা আতিগুড়ি মারি করি মানে ভাবো যে মানুষও বুঝি পাব কথাবিল বোধ পাহরিছে মানে মনত পেলায় দিয়ার ইচ্ছা আছে ঠিক নাই মোক দিল্লিয়ে যদি কয় 26 নালাগে এই উপনির্বাচনতে মানে আকো আসবার ইচ্ছা মানে উপনির্বাচন আপনি কন্টেস্ট করবেন যদি মানে হয় লোকসভায় বদর দিন তো আপনার গোল আর এটা যোনে উঠে বদর দিন তার আকো জিকাব পারিব গতি মুখ্যমন্ত্রী ডাঙরিয়াক এবার সন্মুখাসন্মুখী ইয়াত যুজার মোৰ এটা ইচ্ছা আছে হাইকমান্ডে দিলে উপনির্বাচন ক্যান্ডিডেট হব পারে হাইকমান্ডে যদি দিয়ে তেতিয়া মই ইয়াত এবার এঘড়ি তেওঁৰ লগত সন্মুখাসন্মুখী যুঁজার মোৰ প্ৰবল ইচ্ছা আছে মই নম্রতারে জাতি জুংলে ওলাব নম্রতা জিকেনে জাতি জুং জিকে সেটো আমি অলপ মোৰ যুঁজার ইচ্ছা মই বাই ইলেকশনতে যুঁজো তেওঁ আহক একেবারে ভয়ও লাগে কিন্তু মোৰ সিকিউরিটি টিকিটও উদ্র করে দিলেতো এতিয়া আকৌ নতুনকে কৰিছে কি মই মানে আপোনাৰ যদি ধুবুরীলে যাওঁ তেতিয়া এই রাস্তায় রাস্তায় এই রখাই পেলায় মোটো মই ট্রেনত যাওঁ ট্রেনত মোৰ গাড়িয়ে নাই মই ট্রেনত গেলে মোৰ কত গাড়ি থাকিব তিনিজনমান সিকিউরিটি থিয় করাই থ একবারে আপনার দিছে তো মোৰ গাড়ি নাই মই কপা উঠাম সেইটো দিয়াও হল নিদিয়াও হল গতি তেওঁ কৈছে যে মোৰ মানে যত লোকসভা সমষ্টি তাত মোক সিকিউরিটি দিব তাৰমানে মই তেওঁ মুখ্যমন্ত্রী অসমৰ তে বাহিৰত গলে কিয় লয় তেওঁ তে মুখ্যমন্ত্রীটো বাহিৰত নহয় সেইখিনি এৰি দিয়ক ও তেও রাজকীয় হয়ে এতিয়া অসম হাউসর অবস্থা বেয়া অসম হাউসত তেওঁ সিকিউরিটি পার্মানেন্টলি থাকা আরম্ভ করেছে তাত এতিয়া আমার বিধায়কসকলে ভালেই পাইছে যে তেওঁ 5-star রাখে আমার বিধায়কসকলক সরকারি 5-star রাখি তেওঁ সিকিউরিটি 10-15 গাড়ি দি তাত পার্মানেন্টলি রাখিছে সেই পয়সাবিল আমার দুখিয়া মানুষের স্মার্ট মিটারের পয়সা ধন্যবাদ জানাইছো অতি গুরুত্বপূর্ণ কথা কৈছে যে আগন্তুক যে উপনির্বাচন হব সামগ্রী যদি দলের হাইকমান্ডে বিচারে তাহলে রকিবুল হোসেনে আকৌ সামগ্রী সমষ্টির বাই ইলেকশনত কংগ্রেসের প্রার্থী হিসাবে বিজেপির বিরুদ্ধে যুঁজ দিয়ে আকৌ বিধানসভালে আহিবলে তেখেতে বিচাৰিছে ধন্যবাদ আপুনি বিচরা বাতৰি পাব কেবল News18 অ্যাপত News18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই News18 অ্যাপ